মোৰ ইউটিউব ফেমিলি কি খবৰ আপোনালোকৰ ভালনে আশা কৰিছোঁ সকলোৱে ভাল মোৰো ভালে আজি ৰিচেপশ্যনৰ দিনা হ'ল এয়া ভণ্টি হয় তাইৰ লগতে অকণমান বাকী কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন বিয়াৰ ব্লগটো কেনেকুৱা পালে বাকী চিনেমেটিকটোক চাবলৈ কাৰণে কিমান এক্সাইটেড কমেণ্ট কৰি জনাবচোন বাকী মই ভইচটো কাটি দিছোঁ কপিৰাইট আহিব পাৰে কাৰণে বাকী এয়া ভণ্টি মাহী ছোৱালী পেহী ছোৱালী বাকী মাইনাৰ লগৰ দুজনী মানুহ আছে তাৰ বেছি ভিডিঅ' বনোৱা নাই অকণমান অকণমান তাৰে ক্লিপ কেইটামান লৈ থৈছিলোঁ তাকে আপোনালোকৰ কাৰণে আগবঢ়ালোঁ কেনেকুৱা পায় কমেণ্ট কৰি জনাব আৰু যদি ভাল পায় লাইকটো কৰি যাব প্লিজ আপোনালোকৰ এটা এটা লাইক আৰু এটা এটা কমেণ্টে মোক বহুত উৎসাহ দিয়ে নতুন ভিডিঅ' বনাবৰ কাৰণে বাকী কেমেৰামেনটো সি কিবা নহয় কিবা কৈ আছিলে তাৰ লগত ফটো উঠাবলৈ পইচা লাগে কিবা মই তাৰ ভিডিঅ' ভইচটো কাটি দিছিলোঁ এই ভাবিছে মই ফটো উঠাই আছোঁ কিন্তু মই ভিডিঅ' কৰি লৈছিলোঁ অকণমান ভালকৈ দেখাম বাৰু অলপ পাছত বাকী বিয়াটো সখী হয় শিৱসাগৰৰ সখীকে অকণমান লৈ থৈ দিছিলোঁ ফটো উঠাইছোঁ বুলি ভাবিছে সিহঁতে মই ভিডিঅ' কৰি থৈ দিছিলোঁ বাকী এয়া যে বহুত টাইম হোৱা নাই কিন্তু ইয়াত বহুত সোনকালৰ পৰা মানুহ আহে আমাৰ তাত কিন্তু অলপ দেৰি পৰাহে ষ্টাৰ্ট হৈ যায় ইয়াততো 12টা বজাৰ পাছতে মানুহ অহা ষ্টাৰ্ট হৈ গৈছে আৰু ৰাতি বহুত দেৰিলৈকে মানুহ আহিব নাথাকে সেইটো কাৰণে ভালেও পাইছে গৃহস্থই বৰ বিশেষ অকষ্ট নাপায় সোনকালে শেষ হৈ যায়গৈ বাকী ইয়াত ৰাইজে যে কিমান নাচিছে এই মাইনা আৰু তাইৰ লগৰ এজনী এতিয়া নাচি থকা মামা বাকী মানুহজন নাজানো কিন্তু বাকী দুজন মামা বাৰু মাইকী মানুহজনী কোন মই ভালকৈ নাজানো এতিয়া অলপ ক্লিপ লৈছিলোঁ বাকী যুগ্ম জীৱনৰ কাৰণে শুভকামনা জনাব আপোনালোকৰ পিনৰ পৰা যাতে জীৱনটো ভালে কুশলে পাৰ হয় এটা নতুন জীৱন আৰম্ভ কৰা হৈছে বিশেষকৈ বিয়া কেতিয়া নহয় মোৰ বহাগৰ 2-3 বিয়া আছে 2 তাৰিখে জোৰোণ আছিলে 3 তাৰিখে বিয়া আছিলে আৰু 4 তাৰিখে 5 তাৰিখে ৰিচেপশ্যন আছিলে মোৰ ভিডিঅ'ত বিয়াহে দেৰি হৈছে কাৰণ এডিট কৰিবলৈ মই সময়ে পোৱা নাছিলোঁ নতুন নতুনতে বহুত মানুহ অহা যোৱা কৰি আছিলে যে বিয়াৰ কিছুমান নিয়মো থাকে সেইখিনি শেষ কৰি মেলি হোৱালে আৰু লেপটপটো মোৰ ইয়াত থকা নাছিলে ঘৰত আছিলে সেইটো আনি কৰি এডিট কৰোঁতে ভিডিঅ' দিওঁতে দেৰি হৈ গৈছেগৈ বাকী বহাগৰ 2-3 আছিলে বিয়া ইয়াতো ৰাইজে পূৰা নাচি আছে শেহতীয়াকৈ মোকো নিলে নাচিবলৈ কিন্তু মই ভালদৰে নাচিব নাজানো মই নাচিও পোৱা নাই আজিলৈকে বিয়াত এটা ঘৰত অলপ নাচো ঘৰত নচুৱাইছিলে বাকী ইয়াত এনেই মই ক'তো নানাচো বাৰু নাচিবলৈ মই নাজানো মানে যত্নও নকৰোঁ পাৰোঁনে নোৱাৰোঁ নাজানো বাৰু কিবা বেয়া হয় বুলি সেইটো হেৰিতে নাচাই নাযায় বাকী টিকলিজনী চাওকচোন কিমান মৰম লগা মামাৰ ছোৱালী এজনীও মোক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন বাকী সেয়াই ব্যস্ত আৰু বেণ্ডটো যে বহুত ধুনীয়া বুজাইছে ঢোল পেপা এনেকুৱা গোটেইখিনি আছে আৰু চবেই গামোচা লৈ লৈ ৰাখিছে ভালকৈ দেখুৱাহে নগ'ল কিন্তু বৰ ধুনীয়াকৈ বজাই আছিলে দেখি ভাল লাগে ন অসমীয়া যিহেতু গামোচাখন লৈ পেলাই অলপ নাচিলে এয়া সোণ দাদা জেঠাইৰ ল'ৰা এইটো ভিডিঅ'তে শেহতীয়াকৈ মোকো এবাৰ নিয়েগৈ নাচিবৰ কাৰণে বাকী সেউজীয়া পিন্ধি যে নাচি আছে এজনী মা হয় এয়া নাচি থকা সেউজীয়া যে পিন্ধি গামোচাখন লৈ নাচি আছে এজনী মা হয়
তাকে শেহতীয়াকৈ মই এখন ফেমিলি ফটো দিছোঁ, তাত আপোনালোকে গম পাব কোন কোন আছে ইয়াত। কাকা আইতা বাকী সকলো আছে, সেয়া ভিডিঅ'টো মই লোৱা নহ'ল বাৰু, কেতিয়াবা দেখাম আপোনালোকক মই। এইখিনিতে যে শেহতীয়াকৈ এতিয়া মোকো নিবদেহ নাচাবলৈ, মইতো ভালকৈ নাচিব কৰিবলৈ ইমান হেৰিটো নাই, তথাপিতো যি নহওক যি পাইছোঁ আৰু অকণমান নামটো খালি কৈছে যিহেতু অকণমান নামটো। মোৰ নচা দেখি নাহা হ'ব খালি, মোৰ কঁকাল নাভাঙে, মই যত্নও কৰি পোৱা নাই আজিলৈকে, তেনেকৈ ভালকৈ নাচিব মই নাজানো। যেন তেনকে অকণমান এই লাজো লাগে নতুন এটা ইয়াত আহি তাকে নাচিবলৈ কৰিবলৈ, বাকী ৰাইজে কোৱাৰ চবেই কৈ আছিলে কাৰণে অকণমান এইখিনি সময়তে আমাৰ ঘৰৰ মানুহখিনি আহিছিলে, মই তাৰ কাৰণে আহিছিলোঁ বেগটো লৈ যাবৰ কাৰণে, ঘৰৰ পৰা আহিছিলে, সেইখিনি মই ৰেকৰ্ড কৰা নহ'ল, সেইখিনি সময়ত বহুত উৎপাত হৈ গ'লগৈ, ঘৰৰ মানুহখিনি আহিছিল, বহুত দূৰ হয় ন মোৰ নগাঁও আৰু এয়া ওদালগুৰি, সেইটো কাৰণে ইমান দূৰৰ পৰা আহিছে আৰু সোনকালে গুচিও গ'লগৈ, উৎপাতৰ ভিডিঅ' কৰিবলৈকে নহ'ল, আহি পাওঁতেও দেৰি হ'ল, আৰু এয়া মা দেউতা আৰু বাবু ভণ্টি আৰু ষ্টাৰ।